আজির এই ভিডিওটোত আমি লাইভ প্রুফ দেখুৱাম কিদৰে বোর্ড এক্সামৰ যি কপি থাকে বহি থাকে সেই বহিসমূহ চেক কৰে আৰু কিদৰে এক্সামিনারে পৰীক্ষাৰ কপিত মার্ক দিয়ে আৰু কি কি বিষয়ৰ ওপৰত মার্ক দিয়া হয় পৰীক্ষাৰ্থীসকলক আজি আমি সকলো লাইভ প্রুফ দেখুৱাম তো ভিডিওটো শেষলৈ চাব এক্সামিনারে কি দেখি কম নম্বৰ দিয়ে বা কি দেখি বেছি নম্বৰ দিয়ে যদি আপুনি পৰীক্ষাৰ কপিৰ ভিতৰত টকা ৰাখি দিয়ে বা টকা দি দিয়ে তেন্তে মার্ক দিয়েনে সম্পূৰ্ণ আজি আমি লাইভ প্রুফ দেখুৱাম বিশেষকৈ এক্সামিনারসকলে মাত্ৰ তিনিটা বস্তুৰ ওপৰত নম্বৰ দিয়ে ঠিকেই শুনিছে মাত্ৰ তিনিটা বস্তু এক্সামিনারসকলে চাই যদি আপুনি সেই তিনিটা বস্তু সঠিকভাৱে কৰিছে তেন্তে আপুনি ফুল মার্ক পাব অর্থাৎ ফুল নম্বৰ পাব এক্সামিনারে আপোনাক ফুল নম্বৰ দিব তো ফার্স্ট আপুনি আপোনাৰ যি কপি থাকিব সেই কপিত কটাকুটি কৰিব নোৱাৰিব অর্থাৎ লেতেৰা কৰিব নোৱাৰিব এনেদৰে কটাকুটি কৰিব নোৱাৰিব আপুনি আপোনাৰ যি এক্সাম কপি থাকে সেই কপি পাৰিলে তিনিটা পেজলৈকে কটাকুটি নকৰিব কাৰণ প্ৰথম অৱস্থাত এক্সামিনাৰে যদি আপোনাৰ বহীটোত কটাকুটি পায় তেন্তে এক্সামিনাৰ এটা খং টাইপ আহি যায় তাৰপিছত আপুনি নাম্বাৰটো কম পাব সেয়েহে আপুনি যিমান পাৰে কমচে কম তিনিটা পেজলৈকে আপুনি আপোনাৰ হেণ্ডৰাইটিং ভাল নহ'লেও কটাকুটি নকৰাকৈ স্পষ্টকৈ লিখিবলৈ ট্ৰাই কৰিব যদি আপুনি এটা কুৱেশ্যনৰ এনচাৰ জানে বা সম্পূৰ্ণকৈ আপোনাৰ লিখিব পাৰে তেন্তে আপুনি যিমান পাৰে কটাকুটি নকৰিব কটাকুটি নকৰাকৈয়ে কমচে কম তিনিটা পেজলৈকে এনেদৰে লিখিব আৰু লিখাকেইটাই স্পষ্ট হ'ব লাগিব যাতে এক্সামিনাৰে চোৱাৰ লগে লগে মনটো ভাল লাগি যায় আৰু আপুনি ফুল মাৰ্ক পাই যাব এক্সামিনাৰসকলে যেতিয়া আপোনাৰ কপিটো চাব তেতিয়া আপোনাৰ ফ্ৰণ্ট পেজটো চাই আপোনাক মাৰ্ক দিয়াৰ মনত ভাবি ল'ব তো আপুনি যদি মাজত কিবা এটা ভুল কৰিছে ৱৰ্ড সেই ৱৰ্ডটো একেবাৰে কাটি নিদিব পাৰিলে এটা মাৰ্ক কৰি দিব ভুল হৈছে বুলি কিন্তু সম্পূৰ্ণকৈ কাটি নিদিব এনেকৈ কাটি নিদিব যদি এনেকৈ কাটি দিয়ে তেন্তে এক্সামিনাৰৰ খং উঠিব পাৰিলে এটা বা দুটা আজ দিয়ক কিন্তু এনেকৈ কাটি নিদিব তো এক্সামিনাৰসকলে সেই বস্তুটো ভালকৈ চায় নাম্বাৰ টু যদি আপুনি কোনো এটা কুৱেশ্যনৰ এনচাৰ নাজানে অৰ্থাৎ উত্তৰ নাজানে তেন্তে সেই উত্তৰটো এৰি নিদিব সেই কুৱেশ্যনটো এৰি নিদিব সেই এনচাৰৰ যিখিনি মিল থাকে বেলেগ এনচাৰৰ লগত সেইখিনি হ'লেও লিখি থৈ আহিব কাৰণ এক্সামিনাৰসকলে খালী বহি থকাটো কেতিয়াও পচন্দ নকৰে বা ভাল নাপায় তো আপুনি যিমান পাৰে নাজানিলেও এনচাৰটো নাজানিলেও যিমান পাৰে মিলাই জুলাই আপুনি লিখি দিব কাৰণ এক্সামিনাৰসকলে সদায় কৈ থাকে যে খালী পেজ তেওঁলোকে কেতিয়াও গ্ৰহণ নকৰে বা মাৰ্ক নিদিয়ে পাৰিলে আপুনি যিমান পাৰে সিমান লিখিবলৈ ট্ৰাই কৰিব বা সেইটো ভুলেই নহওক কিয় মানে পেজটো লিখি ফুল কৰিবলৈ চেষ্টা কৰিব নাম্বাৰ থ্ৰী যদি আপুনি এক্সামৰ কপি বহীত কিবা ফাল্টু কথা লিখে ছাপ'জ কোনোবাই লিখিছে আই লাভ ইউ বা শায়েৰী লিখি দিছে বা অন্য কিবা লিখি দিছে যে মই এক্সামত পাছ নকৰিলে ছুচাইড কৰিম তো এনেধৰণৰ যদি কোনোবাই লিখে তেন্তে তেওঁ ডাইৰেক্ট ফেইল হ'ব কাৰণ এক্সামিনাৰসকলে এইটো কেতিয়াও গ্ৰহণ নকৰে আৰু এইটো চোৱাৰ লগে লগে আপুনি যিমান ভালকৈ বাকী এনচাৰখিনি কৰিছে তাত নম্বৰ কাটি দিব এক্সামিনাৰসকলে কাৰণ এক্সামিনাৰে যেতিয়া এইসমূহ ৱৰ্ড চাই তেওঁলোকে খং কৰে আৰু খং কৰাৰ বাবে আপুনি বাকীকেইটা কুৱেশ্যন এনচাৰ ভালকৈ কৰাৰ পিছতো নম্বৰ নাপায় তো যিমান পাৰে সেইবোৰ লিখিবলৈ ট্ৰাই নকৰিব কাৰণ সেইবোৰ লিখিলে এক্সামিনাৰসকলৰ খং উঠে আৰু এক্সামিনাৰসকলৰ খং উঠিলে ডেফিনেটলি আপুনি নম্বৰ নাপাব বোৰ্ড এক্সামৰ যিসকল এক্সামিনাৰে বহি চেক কৰে অৰ্থাৎ কপি চেক কৰে সেইসকল এক্সামিনাৰসতৰ একেবাৰে সময় কম থাকে 10 মিনিট বা 15 মিনিটৰ ভিতৰত এটা বহি সম্পূৰ্ণকৈ চাব লাগে আৰু এটা বহি চোৱাৰ পিছত তেওঁলোকক পইচা দিয়া হয় টকা দিয়া হয় ছাপ'জ এটা বহীত 20-30 টকাকৈ দিয়া হয় তো তেওঁলোকে এটা দিনত মিনিমাম 50টা কপি চেক কৰিব লাগে তো 50টা কপি যদি সম্পূৰ্ণকৈ এটা এটা কুৱেশ্যনৰ এনচাৰ চাই তেন্তে তেওঁলোকে সেইটো কেতিয়াও সম্পূৰ্ণ কৰিব নোৱাৰিব এটা দিনত 50টা কপি চেক কৰা তো এক্সামিনাৰসকলে কি কৰে প্ৰথমে এটা পৰীক্ষাৰ্থীৰ কপি লয় সেই কপিটো চেক কৰাৰ আগতে সেই ষ্টুডেণ্টৰ হেণ্ডৰাইটিং চাই হেণ্ডৰাইটিং কেনেকুৱা কেনেকৈ লিখিছে লিখাৰ ধৰণ কেনেকুৱা তো সেই তাৰ ওপৰত ভিত্তি কৰি এক্সামিনাৰসকলে বাকীসমূহ এনচাৰ চায় ছাপ'জ আপুনি যদি এক্সামত
এক্সামৰ কপি বহীৰ ফাৰ্ষ্ট পেজত ভালকৈ এনচাৰখিনি কৰিছে, কাৰণ এক্সামিনাৰসকলে ফাৰ্ষ্ট পেজটো বা তিনি নম্বৰ পেজলৈকে ভালকৈ চায়। যদি তিনি নম্বৰ পেজলৈকে গোটেইকেইটা শুদ্ধ পাই যায় আৰু ভাল লাগে এক্সামিনৰ তাত আৰু হেণ্ডৰাইটিং ভাল থাকে বা কটাকুটি নকৰে, তেন্তে সি তিনিটা পেজৰ কুৱেশ্যন এনচাৰ চাই বাকীখিনি এনচাৰৰ মাৰ্ক এনেই দি দিয়ে। কাৰণ সেইবোৰ চোৱাৰ তেওঁলোকৰ তাত সময় নাথাকে, গোটেইখিনি এনচাৰ চোৱাৰ সময় নাথাকে। তো তিনিটা পেজলৈকে ভালকৈ চাই, ভালকৈ চোৱাৰ পিছত যদি তিনিটা পেজৰ এনচাৰখিনি শুদ্ধ হয় আৰু সম্পূৰ্ণ কটাকুটি নকৰাকৈ সুন্দৰকৈ লিখে, তেন্তে এক্সামিনাৰসকলে সি বাকী এনচাৰবোৰতো তাৰ প্ৰভাৱ পেলায়, অৰ্থাৎ মাৰ্ক দি দিয়ে। তো পৰীক্ষাৰ্থীসকলে যিমান পাৰে সিমান ফাৰ্ষ্ট তিনিটা পেজত ভালকৈ লিখিব লাগে আৰু সম্পূৰ্ণ শুদ্ধ এনচাৰখিনি লিখিব লাগে আৰু কটাকুটি নকৰাকৈ লিখিব লাগে, কাৰণ ফাৰ্ষ্ট তিনিটা পেজৰ ওপৰত ভিত্তি কৰিয়ে বাকীকেইটা এনচাৰৰ মাৰ্ক দিয়ে এক্সামিনাৰসকলে। আৰু এই যে দুটা কপি দেখিছে, এই দুটা কপিৰ তলৰ কপিটোৰ নিচিনাকৈ লিখিব লাগে, কাৰণ ইয়াত চিৰিয়েলভাৱে লিখা আছে আৰু সম্পূৰ্ণ শুদ্ধকৈ লিখা আছে আৰু স্পষ্টকৈ লিখা আছে। তো স্পষ্ট বা শুদ্ধ এনচাৰখিনি থাকিলে এক্সামিনাৰসকলে ভাল পায় আৰু ফুল মাৰ্ক দিয়ে। তো পৰীক্ষাৰ্থীসকলে এক্সামত এনেদৰে লিখিবলৈ ট্ৰাই কৰিব লাগে যাতে এক্সামিনাৰসকলে ভাল পায় আৰু মাৰ্ক দিয়াত অসুবিধা নহয়। এইদৰে লিখিলে চাওক কিদৰে ফুল মাৰ্ক দি দিয়ে, দুই দুইকৈ দি দিছে।